প্ৰথমতে মই মোৰ ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ আৰু যদি আপুনি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগতে থকা নটিফিকেশ্যন বেলটো টিপি দিবলৈ নাপাহৰিব যাতে মই আপলোড কৰা সকলো ধৰণৰ এডুকেশ্যনেল ভিডিঅ'ৰ নটিফিকেশ্যন আপুনি লাভ কৰে আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিছে তেওঁলোকলৈ অশেষ ধন্যবাদ। আৰু আজি আমি এই ভিডিঅ'টোত ভইচ চেঞ্চৰৰ বিষয়ে আলোচনা কৰিম। যদি এক্টিভ ভইচটো প্ৰেজেণ্ট ইনডেফিনিট টেন্সত থাকে তেতিয়া আমি কেনেধৰণে এক্টিভ ভইচৰ পৰা পেছিভ ভইচ কৰিব পাৰোঁ তাৰ বিষয়ে আজি আলোচনা কৰিম। যদি এক্টিভ ভইচটো প্ৰেজেণ্ট ইনডেফিনিট টেন্সৰ হয় তেন্তে পেছিভ ভইচলৈ নিওঁতে প্ৰথমতে আমি কি কৰিব লাগিব, এক্টিভ ভইচৰ অবজেক্টটো পেছিভ ভইচত ছাবজেক্ট হৈ বহে। মানে আমি প্ৰথমতে অবজেক্টটো বাছি উলিয়াব লাগিব আৰু সেই অবজেক্টটো আমি প্ৰথমতে ব্যৱহাৰ কৰিব লাগিব। পেছিভ ভইচলৈ নিওঁতে আমি প্ৰথমতে ব্যৱহাৰ কৰিব লাগিব আৰু সেইটো পেছিভ ভইচলৈ নিওঁতে ছাবজেক্ট হৈ বহিব। আৰু 2 নম্বৰতে আমি কি কৰিব লাগিব, এম ইজ আৰ ব্যৱহাৰ কৰিব লাগিব। আৰু 3 নম্বৰতে কি কৰিব লাগিব, ভাৰ্বটো পাষ্ট পাৰ্টিচিপল কৰিব লাগিব। আৰু ভাৰ্বটো পাষ্ট পাৰ্টিচিপল কৰাৰ পিছত কি কৰিব লাগিব, এক্টিভ ভইচৰ ছাবজেক্টটো অবজেক্ট কৰা হয় আৰু ইয়াৰ আগত বাই ব্যৱহাৰ কৰা হয়। অৰ্থাৎ ভাৰ্বটো পাষ্ট পাৰ্টিচিপল কৰাৰ পিছত তাৰপিছত বাই আহিব আৰু বাই অহাৰ পিছত এক্টিভ ভইচৰ যিটো ছাবজেক্ট সেই ছাবজেক্টটো অবজেক্ট হৈ বহিবহি। আৰু পেছিভ ভইচলৈ নিওঁতে আমি ছাবজেক্টটো অবজেক্ট বা অবজেক্টটো ছাবজেক্ট কেনেধৰণে কৰিম, যদি অবজেক্টটো মি থাকে তেতিয়া ছাবজেক্টলৈ নিলে হ'ব আই, যদি অবজেক্টটো হিম থাকে তেতিয়া ছাবজেক্টলৈ নিলে হ'ব হি, যদি হাৰ থাকে তেতিয়া হ'ব চি, যদি ডেম থাকে তেতিয়া হ'ব দে, আৰু যদি আছ থাকে তেতিয়া হ'ব উই, আৰু যদি ইউ থাকে ইউৱে হ'ব। আৰু ইয়াৰ বাহিৰে বেলেগ অবজেক্ট থাকিলে ছাবজেক্টলৈ নিলে পৰিৱৰ্তন নহয়। ঠিক একেধৰণে ছাবজেক্টটো অবজেক্টলৈ নিলে ইয়াৰ উল্টাটো হ'ব, আই থাকিলে মি হ'ব অবজেক্টলৈ নিলে, আৰু ছাবজেক্টটো হি থাকিলে অবজেক্টলৈ নিলে হিম হ'ব, চি থাকিলে হাৰ হ'ব, ডে থাকিলে ডেম হ'ব, উই থাকিলে আছ হ'ব, আৰু ইউ থাকিলে ইউৱে হ'ব। আৰু অন্য ছাবজেক্ট থাকিলে অবজেক্টলৈ নিলে পৰিৱৰ্তন নঘটে। গতিকে আমি দুটামান কৰি চাওঁ। দ্য বয় প্লেইজ ফুটবল। আৰু প্ৰথম কথা হ'ল যে এক্টিভ ভইচটো প্ৰেজেণ্ট ইনডেফিনিট টেন্সত আছে বুলি আমি কেনেধৰণে গম পাম। গতিকে আমি কনফাৰ্ম হ'ব লাগিব যে সেইটো প্ৰেজেণ্ট ইনডেফিনিট টেন্সত আছেনে নাই। আৰু আমি কেনেধৰণে গম পাম যে সেইটো প্ৰেজেণ্ট ইনডেফিনিট টেন্সত আছে। প্ৰেজেণ্ট ইনডেফিনিট টেন্সত থাকিবৰ কাৰণে কি হ'ব, তাৰ যিটো ভাৰ্ব সেই ভাৰ্বটো সদায় প্ৰেজেণ্ট ফৰ্মত থাকিব। গতিকে আমি টেন্সটো চাবৰ কাৰণে প্ৰথম ভাৰ্বটো চাম। যদি ভাৰ্বটো প্ৰেজেণ্ট ফৰ্মত আছে তেতিয়া আমি গম পাম যে সেইটো বাক্যটো প্ৰেজেণ্ট ইনডেফিনিট টেন্সত আছে। আৰু কেতিয়াবা সেই ভাৰ্বটোৰ পিছফালে এছ বা ই এছ লাগি থাকিবও পাৰে, কাৰণ প্ৰেজেণ্ট ইনডেফিনিট টেন্সত ছাবজেক্টটো থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ হ'লে ভাৰ্বৰ পিছত এছ বা ই এছ লগ লাগি থাকে। আৰু ভাৰ্বৰ পিছত এছ বা ই এছ লগ লাগি থাকিলেও আমি গম পাম যে সেইটো প্ৰেজেণ্ট ইনডেফিনিট টেন্সত আছে। আৰু এই বাক্যটোৰ ভাৰ্বটো হ'ল প্লেইছ, গতিকে প্লে'ৰ লগত এছ এটা লাগি আছে, গম পালোঁ যে এইটো আমি প্ৰেজেণ্ট ইনডেফিনিট টেন্সত আছে। ইয়াৰ ছাবজেক্টটো থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ, সেইকাৰণে প্ৰেজেণ্ট ইনডেফিনিট টেন্সত ভাৰ্বৰ লগত এছ এটা আহিছে, গতিকে এইটো হ'ব প্ৰেজেণ্ট ইনডেফিনিট টেন্সৰ। গতিকে আমি প্ৰথমতে ইয়াত কি কৰিব লাগিব, প্ৰথমতে আমি পেছিভ ভইচলৈ নিওঁতে ইয়াৰ অবজেক্টটো বাছি উলিয়াব পাৰিব লাগিব। প্ৰথম কথা হ'ল আমি বাক্যটোৰ অবজেক্টটো বাছি উলিয়াব লাগিব। গতিকে অবজেক্টটো বাছি উলিয়াবৰ কাৰণে আমি কেনেধৰণে বাছি উলিয়াব পাৰিম, ভাৰ্বৰ পিছতে অবজেক্টটো থাকে আৰু ভাৰ্বটো ইয়াত হ'ল প্লে, আৰু প্লে'ৰ পিছতে কি আছে, ফুটবল। বা আমি বাক্যটোত কি বা কাক বুলি প্ৰশ্ন কৰিলেও যি দুটা উত্তৰ পাম সেই দুটাই হ'ব অবজেক্ট। গতিকে কি খেলি আছে, ফুটবল, গতিকে ইয়াত ফুটবলটো হ'ব অবজেক্ট, গতিকে ফুটবলটো প্ৰথমতে আহিব, গতিকে হ'ব ফুটবল। আৰু অবজেক্টটো ছাবজেক্ট কৰাৰ পিছত আমি কি ব্যৱহাৰ কৰিব লাগিব, এম ইজ আৰ। আৰু ক'ত এম ব্যৱহাৰ কৰিম, ক'ত ইজ ব্যৱহাৰ কৰিম, ক'ত আৰ ব্যৱহাৰ কৰিম, ছাবজেক্টটো চাই পেলাই আমি এম ইজ আৰ ব্যৱহাৰ কৰিম। গতিকে যদি ছাবজেক্টটো আই হয় তেতিয়া আমি এম ব্যৱহাৰ কৰিম, আৰু যদি থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ হয় তেতিয়া আমি ইজ ব্যৱহাৰ কৰিম, আৰু যদি প্লুৰেল নাম্বাৰ হয় তেতিয়া আমি আৰ ব্যৱহাৰ কৰিম। গতিকে ফুটবলটো থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ, এটা বুজাইছে থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ, গতিকে এইটো ফুটবল ইজ হ'ব। আৰু 3 নম্বৰতে আমি কি কৰিব লাগিব, ইয়াৰ যিটো ভাৰ্ব সেই ভাৰ্বটো আমি পাষ্ট পাৰ্টিচিপল ফৰ্মলৈ লৈ যাব লাগিব। ইয়াতে আছে প্লে, ভাৰ্বটো হ'ল প্লে, আৰু প্লেটো আমি পাষ্ট পাৰ্টিচিপল ফৰ্মলৈ নিলে কি হ'ব, প্লে, প্লেইড, প্লেইড, গতিকে 3 নম্বৰ ফৰ্মলৈ লৈ যাব লাগিব। ভাৰ্বৰ আমি 3টা ফৰ্ম থাকে বুলি জানো, গতিকে ভাৰ্বৰ একেবাৰে শেষৰ ফৰ্মটোলৈ লৈ যাব লাগিব, প্ৰেজেণ্ট, পাষ্ট আৰু পাষ্ট পাৰ্টিচিপল, গতিকে পাষ্ট পাৰ্টিচিপললৈ লৈ যাব লাগিব। ফুটবল ইজ প্লেইড, ভাৰ্বটো পাষ্ট পাৰ্টিচিপল কৰাৰ পিছত ইয়াৰ পিছত বাই আহিব, গতিকে ফুটবল ইজ প্লেইড বাই, তাৰপিছত এক্টিভ ভইচৰ যিটো ছাবজেক্ট সেই ছাবজেক্টটো অবজেক্ট হৈ বহিবহি, বাই পিছত বহিবহি,
গতিকে ইয়াৰ সাবজেক্টটো হ'ল দা বয় গতিকে দা বয়টো বাই পিছলৈ আহিব গতিকে অবজেক্ট হৈ বহি ফুটবল ইজ প্লেড বাই দা বয় ইয়াৰ পিছত আছে হি লাইকস কফি আৰু এই বাক্যটোৰ অবজেক্টটো কি কফি কি বুলি প্ৰশ্ন কৰিলে হ'ল অবজেক্টটোৰ কাৰণে আমি কি বা কাক বুলি প্ৰশ্ন কৰিলে হ'ল কি ভাল পায় কফি গতিকে কফিটো হ'ব অবজেক্ট আৰু হেতু সাবজেক্টত আহিব গতিকে কফি তাৰ পিছত কফিৰ পিছত কি বহিব এম ইজ আৰ গতিকে কফিৰ লগত কোনটো হ'ব ইজ আহিব গতিকে কফি ইজ আৰু লাইকটো ভাৰ্ব গতিকে ভাৰ্বটো আমি পাষ্ট পাৰ্টিচিপল কৰিব লাগিব গতিকে ভাৰ্বটো পাষ্ট পাৰ্টিচিপল কৰিলে হ'ব লাইকড গতিকে কফি ইজ লাইকড তাৰ পিছত আমি ভাৰ্বটো পাষ্ট পাৰ্টিচিপল কৰাৰ পিছত বাই আহিব গতিকে কফি ইজ লাইকড বাই তাৰ পিছত ইয়াৰ সাবজেক্টটো হ'ল হি গতিকে অবজেক্টলৈ আহিলে কি হ'ব বাইৰ পিছত আহিলে হিটো আহিলে হ'ব হিম গতিকে কফি ইজ লাইকড বাই হিম ইয়াৰ পিছত আছে দ্য ডগ বাইটছ দ্য ষ্ট্ৰেঞ্জাৰ্ছ আৰু এই বাক্যটোৰ অবজেক্টটো কি দ্য ডগ বাইটছ দ্য ষ্ট্ৰেঞ্জাৰ্ছ বাইট মানে হ'ল কামোৰা মানে কুকুৰটোৱে অচিনাকি লোকক কামোৰে গতিকে দ্য ষ্ট্ৰেঞ্জাৰ্ছ মানে হ'ল অচিনাকি লোক গতিকে ইয়াত যিটো অবজেক্ট সেই অবজেক্টটো হ'ল দ্য ষ্ট্ৰেঞ্জাৰ্ছ গতিকে এইটো আহিব প্ৰথমতে গতিকে দ্য ষ্ট্ৰেঞ্জাৰ্ছটো সাবজেক্ট হৈ আহিব আৰু ইয়াৰ পিছত এম ইজ আৰ ব্যৱহাৰ কৰিব লাগিব আৰু দ্য ষ্ট্ৰেঞ্জাৰ্ছটো হ'ল এইটো বহুবচন প্লুৰেল নাম্বাৰ গতিকে তাৰ পিছত আৰ আহিব আৰু প্লুৰেল নাম্বাৰত আছে বুলি আমি কেনেধৰণে গম পালোঁ ইয়াৰ পিছত এছ এটা লাগি আছে দ্য ষ্ট্ৰেঞ্জাৰ্ছ গতিকে এইটো হ'ব প্লুৰেল নাম্বাৰ গতিকে দ্য ষ্ট্ৰেঞ্জাৰ্ছ আৰ তাৰপিছত ইয়াৰ পিছত যিটো ভাৰ্ব আছে সেই ভাৰ্বটো আমি পাষ্ট পাৰ্টিচিপল কৰিব লাগিব গতিকে বিটটো পাষ্ট পাৰ্টিচিপল কৰিলে হ'ব বিটেন গতিকে দ্য ষ্ট্ৰেঞ্জাৰ্ছ আৰ বিটেন বাই দ্য ডগ ইয়াৰ পিছত আছে মাই ফাদাৰ ৰিডছ নিউজ পেপাৰ এভৰিডে আৰু এই বাক্যটোৰ অবজেক্টটো কি পঢ়ে কি বুলি প্ৰশ্ন কৰিলে হ'ল কি পঢ়ে মোৰ দেউতাই প্ৰতিদিনে কি পঢ়ে নিউজ পেপাৰ গতিকে নিউজ পেপাৰটো হ'ল অবজেক্ট আৰু এইটো সাবজেক্টত আহিব আৰু সাধাৰণতে ভাৰ্বটোৰ পিছতে অবজেক্টটো থাকে আৰু ইয়াত ৰিডটো হ'ল ভাৰ্ব গতিকে ৰিডৰ পিছতে নিউজ পেপাৰটো আছে গতিকে নিউজ পেপাৰটো সাবজেক্টত আহিব গতিকে নিউজ পেপাৰ আৰু তাৰ লগত ইজ ব্যৱহাৰ হ'ব গতিকে নিউজ পেপাৰ ইজ তাৰপিছত ভাৰ্বটো পাষ্ট পাৰ্টিচিপল কৰিব লাগিব গতিকে ৰিডৰ যিটো ভাৰ্ব সেই ভাৰ্বটোৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম একেটাই থাকে ৰিডেই হয় গতিকে নিউজ পেপাৰ ইজ ৰিড তাৰপিছত ভাৰ্বটো পাষ্ট পাৰ্টিচিপল কৰাৰ পিছত বাই আহিব গতিকে নিউজ পেপাৰ ইজ ৰিড বাই মাই ফাদাৰ সাবজেক্টটো অবজেক্টত আহিব গতিকে সাবজেক্টটো হ'ল মাই ফাদাৰ গতিকে বাই পিছত আহিছে মাই ফাদাৰ আৰু বাক্যটোত কিবা থাকিলে ইয়াৰ পিছত আহিব গতিকে এভৰিডে আছে গতিকে এভৰিডেটো ইয়াৰ পিছত বহিছে গতিকে নিউজ পেপাৰ ইজ ৰিড বাই মাই ফাদাৰ এভৰিডে ইয়াৰ পিছত আছে দ্য ট্ৰী গিভছ আছ অক্সিজেন গছে আমাক অক্সিজেন দিয়ে গতিকে ইয়াত অবজেক্ট কি দিয়ে অক্সিজেন কাক দিয়ে আমাক আকৌ এই বাক্যটোত দুটা অবজেক্ট আছে কি দিয়ে অক্সিজেন আৰু কাক দিয়ে আমাক গতিকে আছ আৰু অক্সিজেন ইয়াত দুটা অবজেক্ট আছে আৰু যদি বাক্যটোত দুটা অবজেক্ট থাকে তেতিয়া দুটা অবজেক্ট থাকিলে আমি কেনেধৰণে কৰিম এটা অবজেক্ট সাবজেক্ট হৈ বাহিৰলৈ ওলাই আহিব আৰু সাধাৰণতে পাৰ্চন অবজেক্টটো বাহিৰলৈ উলিয়াই অনা হয় গতিকে এটা অবজেক্ট আমি বাহিৰলৈ উলিয়াই আনিব লাগিব সাবজেক্ট হিচাপে আৰু যিটো অবজেক্ট থাকি যাব সেই অবজেক্টটো ভাৰ্বৰ পিছতে থাকি যাব আমি ভাৰ্বৰ পিছত আগত বাই ব্যৱহাৰ কৰিছিলোঁ কিন্তু দুটা অবজেক্ট থাকিলে সেই অবজেক্টটো ব্যৱহাৰ কৰাৰ পিছতহে আমি বাই ব্যৱহাৰ কৰিব পাৰিম গতিকে আমি গম পালোঁ যে ইয়াত আছ আৰু অক্সিজেন দুটা অবজেক্ট আছে গতিকে যদি আমি আছটো সাবজেক্টত আনো গতিকে এইটো হ'ব আছটো সাবজেক্টত আহিলে হ'ব উই তাৰপিছত আহিব উই পিছত কি হ'ব এম ইজ আৰু আৰ আহিব কাৰণ উইটো প্লুৰেল নাম্বাৰ আমি বুলি কওঁতে প্লুৰেল হৈছে গতিকে উই আৰ তাৰপিছত কি কৰিব লাগিব আমি ভাৰ্বটো পাষ্ট পাৰ্টিচিপল কৰিব লাগিব গতিকে গিভৰ যিটো পাষ্ট পাৰ্টিচিপল ফৰ্ম সেইটো হ'ব গিভ গেভ গিভেন হ'ব গতিকে উই আৰ গিভেন আৰু ইয়াৰ পিছত আমি কি কৰিব লাগিব ইয়াত দুটা অবজেক্ট আছে গতিকে অক্সিজেনটো গিভেনৰ পিছতে থাকি যাব আগত আমি কি কৰিছিলোঁ ভাৰ্বটো পাষ্ট পাৰ্টিচিপল কৰাৰ পিছতে বাই আহিছিলে কিন্তু দুটা অবজেক্ট থাকিলে সেই অবজেক্টটো বহাৰ পিছতহে ভাৰ্বৰ পিছত সেই অবজেক্টটো বহাৰ পিছতহে বাই আহিব গতিকে গিভেনৰ পিছত অক্সিজেন হ'ব তাৰ পিছতহে বাই আহিব গতিকে উই আৰ গিভেন অক্সিজেন বাই দ্য ট্ৰী বা আমি এই বাক্যটো অক্সিজেনটো বাহিৰত উলিয়াই আনিও কৰিব পাৰোঁ অক্সিজেন ইজ গিভেন তাৰপিছত আছটো ভাৰ্বৰ পিছতে থাকি যাব ভাৰ্বটো পাষ্ট পাৰ্টিচিপল কৰাৰ পিছতে আছটো থাকি যাব তাৰ পিছতহে বাই আহিব গতিকে অক্সিজেন ইজ গিভেন আছ বাই দ্য ট্ৰী ইয়াৰ পিছত আছে আই লাইক টি এইটো হ'ব টি ইজ লাইক বাই মি ইয়াৰ পিছত আছে মিষ্টাৰ শৰ্মা টিচেছ আছ ইংলিছ আৰু এই বাক্যটোতো দুটা অবজেক্ট আছে মিষ্টাৰ শৰ্মাই
কি পঢ়ায় ইংলিছ কাক পঢ়ায় আমাক গতিকে আছ আৰু ইংলিছ দুটা অবজেক্ট আছে গতিকে এইটো আগৰটোৰ নিচিনাই কৰিব লাগিব যদি আছটো আমি বাহিৰত সাবজেক্ট হিচাপে আনো তেতিয়া হ'ব উই আৰ টট ইংলিছ বাই মিষ্টাৰ শৰ্মা বা ইংলিছটো আমি সাবজেক্টত আনিও কৰিব পাৰোঁ তেতিয়া হ'ব ইংলিছ ইজ টট আছ বাই মিষ্টাৰ শৰ্মা গতিকে আমি দুই ধৰণে কৰিব পাৰিম ইয়াৰ পিছত আছে মাই মাদাৰ কুকছ ৰাইচ এইটো হ'ব ৰাইচ ইজ কুকড বাই মাই মাদাৰ ইয়াৰ পিছত আছে উই লভ আৱাৰ কাউণ্ট্ৰি গতিকে আৱাৰ কাউণ্ট্ৰি ইজ লভড বাই আছ ইয়াৰ পিছত আছে আই ন' ইয়ৰ ফাদাৰ এইটো হ'ব ইয়ৰ ফাদাৰ ইজ ন'ন টু মি আৰু ইয়াতে আৰু এটা কথা মন কৰিব লাগিব যদি বাক্যটোত ন' ভাৰ্বটো থাকে তেতিয়া আমি পেছিভ ভইচলৈ নিওঁতে বাই সলনি টু ব্যৱহাৰ কৰিব লাগিব বাই ব্যৱহাৰ কৰিব নোৱাৰোঁ ইয়াত ন'নৰ পিছত টু আহিছে বাই অহা নাই গতিকে যদি ন' ভাৰ্বটো থাকে তেতিয়া আমি পেছিভ ভইচলৈ নিওঁতে বাইৰ সলনি টু ব্যৱহাৰ কৰিব লাগে সেইকাৰণে ইয়াত হৈছে ইয়ৰ ফাদাৰ ইজ ন'ন টু মি ইয়ৰ ফাদাৰ ইজ ন'ন বাই মি লিখিলে আকৌ ভুল হ'ব আৰু যদি ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰিব আৰু কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদি আপুনি মোৰ চেনেলটো নতুনকৈ চাইছে তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব